নমস্কাৰ মই ভাস্কৰজ্যোতি ৰাজখোৱা আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ আৰু আপুনি যদি ভাবি আহিছে যে এই ভিডিঅ'টোত আমি ক্লাছ 10ৰ মেথমেটিক্সৰ চেপ্টাৰ নম্বৰ 2 অৰ্থাৎ পলিনমিয়েলছ বহুপদৰ শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক আলোচনা কৰিম বুলি তেন্তে হয় আপুনি ঠিকই ভাবিছে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু ভিডিঅ'টোৰ শেষত আপোনালোকে গম পাই যাব যে আপুনি বহুপদৰ শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক একদম সুন্দৰকৈ ক্ৰিষ্টেল ক্লিয়াৰকৈ জানিব পাৰিলে তো আহক ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ এতিয়া নেক্সট ক্লাছ যোৱা ক্লাছত আমি পঢ়াইছিলোঁ যে বহুপদৰ শূন্য মানে কি শূন্য আৰু বহুপদৰ জ্যামিতিক অৰ্থটো কি হয় তাৰ বিষয়ে এই ভিডিঅ'টো শেষ হোৱাৰ পাছত পাৰিলে আপুনি সেইটো ভিডিঅ' চাই ল'ব তেতিয়া আপুনি আৰু অলপ কনচেপ্ট ক্লিয়াৰ হ'ব তো এতিয়া আমি আলোচনা কৰিবলৈ গৈছোঁ বহুপদৰ শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক শূন্য মানে গম পাইছিলে যে বহুপদটোৰ ভেলু কেতিয়া শূন্য হয় বহুপদটোৰ ভেলুটো কাৰ ওপৰত নিৰ্ভৰ কৰে সেই বহুপদটোত যিটো ভেৰিয়েবল থাকে সেই ভেৰিয়েবলটোৰ ওপৰত নিৰ্ভৰ কৰে যেনে মই এটা পলিনমিয়েল লৈছিলোঁ পি অফ এক্স ইকুৱেল জেনেৰেল পলিনমিয়েলটো কেনেকুৱা আছিলে এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি এইটো জেনেৰেল দ্বিঘাত পলিনমিয়েল এইটো হৈছে কুৱেড্ৰেটিক পলিনমিয়েল আৰু এই কুৱেড্ৰেটিক পলিনমিয়েলটোৰ ভেলু পলিনমিয়েলটো কোনটো ভেৰিয়েবলৰ ওপৰত ডিপেণ্ডেণ্ট হৈ আছে এক্স ভেৰিয়েবলটোৰ ওপৰত ডিপেণ্ডেণ্ট হৈ আছে এক্সৰ ভেলু সলনি কৰাৰ লগে লগে পলিনমিয়েলটোৰ ভেলু সলনি হৈ গৈ থাকিব আমি গম পাইছোঁ পলিনমিয়েলটোৰ ভেলু কেতিয়া শূন্য হ'ব তাৰ মানে এক্সৰ ভেলু কিমান হ'লে পলিনমিয়েলটোৰ ভেলু শূন্য হয় সেইটোৱে বহুপদটো শূন্য বুলি কোৱা হয় বহুপদটো শূন্য মানে কি এটা ভেলু এক্স যিটো ভেলু ইয়াত বহাই দিলে এই বহুপদটো ভেলু শূন্য হ'ব সেইটোৱে আমাক লাগে যদি পলিনমিয়েলটো এনেকুৱা ধৰণৰ হয় কুৱেড্ৰেটিক পলিনমিয়েল যেনে পি অফ এক্স ইকুৱেল এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি এইটো কি হয় পলিনমিয়েল কুৱেড্ৰেটিক পলিনমিয়েল দ্বিঘাত বহুপদ এনেকুৱা ধৰণৰ যদি হয় মই ধৰি ললোঁ পলিনমিয়েলটো এক্স স্কুৱেৰ প্লাছ 7x প্লাছ 10 এক্স স্কুৱেৰ মাইনাছ 7x প্লাছ 10 এই পলিনমিয়েলটো ল'লোঁ পি অফ এক্স ইকুৱেল এক্স স্কুৱেৰ মাইনাছ 7x প্লাছ 10 ইয়াৰ শূন্য উলিয়াব পাৰিম লেট পি অফ এক্স ইকুৱেল টু 0 লৈ ল'লোঁ পলিনমিয়েলটো আমি শূন্য উলিয়াবলৈ গৈছোঁ পলিনমিয়েলটোৰ ভেলু শূন্য বুলি লৈ লওঁ তেতিয়া এক্সৰ ভেলু কিমান সেইটো উলিয়াম ঠিক আছে এক্স স্কুৱেৰ দিছ ইমপ্লাইজ এক্স স্কুৱেৰ মাইনাছ 7x প্লাছ 10 ইকুৱেল টু 0 অ'কে এতিয়া চোৱা দিছ ইমপ্লাই এক্স স্কুৱেৰ এতিয়া এটা কথা কওঁ এই এক্স স্কুৱেৰ আৰু এই 10 মধ্যমপদ বিভাজন কৰিব লাগিব যিটো আগতে আমি শিকি আহিছোঁ অলৰেডি এক্স স্কুৱেৰ আছে ইয়াত 10 আছে তাৰ মানে কিমান দুইটা পূৰণ কৰিলে 10x স্কুৱেৰ ইয়াত কি আছে 7x হ'ল ইয়াত কি আছে মাইনাছ 7x এতিয়া মাইনাছ 7xক এনেকুৱা দুটা পাৰ্টলৈ আমি ভাগ কৰিব লাগে যাতে সিহঁতৰ পূৰণফলটো ইয়াক আমি এনেকুৱা দুটা পাৰ্টলৈ ভাগ কৰিম এই মাজত থকা ৰাশিটো মাইনাছ 7x এনেকুৱা দুটা পাৰ্টলৈ আমি ভাগ কৰিম যাতে সিহঁতৰ পূৰণ কৰিলে কিমান ওলাব লাগিব সেই পাৰ্ট দুটা পূৰণ কৰিলে এইটো ওলাব লাগিব 10x স্কুৱেৰ হ'ল এনেকুৱা দুটা পাৰ্টলৈ ভাগ কৰিম আৰু এই দুটা যোগ কৰিলে মাইনাছ 7x ওলাব লাগিব এই দুটা পূৰণ কৰিলে 10x স্কুৱেৰ এতিয়া কথা হ'ল ভাবা এইটোত ভাবা কি কৰিব পৰা হ'ব তেনেকুৱা দুটা পাৰ্টলৈ ভাগ কৰিব পৰা যাব নেকি য়েছ মাইনাছ 5x মাইনাছ 2x ভাবিলে হ'ল দুটা পাৰ্টলৈ ভাগ কৰিলে মাইনাছ 5x মাইনাছ 2x মাইনাছ 5x প্লাছ মাইনাছ 2x আমি পাম মাইনাছ 7x ইহঁত দুইটাক পূৰণ কৰা 10x স্কুৱেৰ পাবা হ'ল আমি পাৰ্ট দুটা পাই গ'লোঁ চ' ইয়াত লিখি দিম মাইনাছ 5x মাইনাছ 2x বুজি পাইছানে যদি পাইছা নাই তেতিয়া আগবাঢ়া যদি বুজি পাইছা আগবাঢ়া ঠিক আছে এতিয়া দুটা পাৰ্টলৈ ভাগ কৰিলোঁ এতিয়া ইহঁত দুটাৰ পৰা কমন ল'লোঁ x কমন ল'লোঁ হ'ল কি থাকিব x মাইনাছ 5 ইহঁত দুটাৰ পৰা কমন লোৱা কি আহিব ইয়াত 2 আছে ইয়াতো 2 আছে হা ঠিক আছে ইয়াত মাইনাছ চিনটো আছে আমি মাইনাছটো সৈতে কমন ল'লোঁ মাইনাছ 2 ইয়াত কি থাকিব x ইয়াত মাইনাছটোৰ লগত কিমানক পূৰণ কৰিলে 10 হ'ব মাইনাছ 5ক পূৰণ কৰিলে 10 হ'ব চ' পাই গ'লোঁ হ'ল এনেকৈ কমন লোৱা হয় এইখিনি মই ভাবোঁ তোমালোকে বুজি পাইছা জানাও আগতে শিকি আহিছা তো ইয়াৰ পৰা পাম x মাইনাছ 2 আৰু x মাইনাছ 5 হ'ল ইজ ইকুৱেল টু 0
this implies x equal to 2 and এনেকুৱা হয় x এই দুইটা ৰাখি দুইটা টাৰ্ম পূৰণ কৰিলে শূন্য হয় তাৰ মানে হয় এটো শূন্য নহয় এটো শূন্য আমি হেতুকে লিখিম this implies x minus 2 equal to 0 নাইবা কি হ'ব or x minus 5 is equal to 0 হয় এটো equal to 0 নহয় হেতু equal to 0 this implies x equal to 2 yet কি পাম this implies x equal to 5 শূন্য দুটা পাই গলো এটা শূন্য 2 এটা শূন্য 5 গলো এটা পালো 2 এটা পালো 5 দুইটা শূন্য তুমি যোগ কৰা 2 plus 5 is equal to কিমান আহি গল কিমান 7 এতিয়া এটা কথা মন কৰা ইয়াক কেনেকৈ লিখিব পাৰি চোৱা 7 ক আমি কেনেকৈ লিখিব পাৰো আমি এই 7 টোক 7/1 বুলি লিখিব পাৰো নিশ্চয় আৰু কি লিখিব পাৰো -7 divided by 1 বুলি লিখিব পাৰো মাইনাস দুটা গুণক লাগি প্লাসে হৈ যাব অলৰেডি সো এনেকেও লিখিব পাৰো ঠিক আছে এতিয়া মাইনাস চিনটো ৰাখা ব্ৰেকেটত কি আছে -7 আছে এতিয়া সোয়া এই -7 ইকুৱেল আমি কি লিখিব পাৰো -7 is equal to আমি কি লিখিব পাৰো এই ইয়াত আহা -7 হল এই ৰাখিটো লগত ইয়াক তুলনা কৰা খুব ইয়াৰ লগত ইয়াক এই দুটা p of x টো তুলনা কৰিলে কি পাছো ইয়াত ax² a ভ্যালু কিমান আছে 1 আছে b ভ্যালু কিমান আছে -7 আছে ইয়া আমি পাতি দিলো a is equal to 1 b is equal to কিমান a b জায়গাত কিমান আছে -7 আছে -7 আৰু c জায়গাত কিমান আছে +c তো ইয়াত কি আছে +10 তো c জায়গাত কি আছে c ভ্যালু কিমান 10 এটো গম পাব লাগিব আমি 10 মই ভাবিছো গম পাছে কেনেকে a b c ভ্যালু দি আছো সো এটা সোয়া b ভ্যালু -7 ৰ জায়গাত কি আছে b পাতিব পাৰো সো b পাতি দিলো divided by 1 ৰ জায়গাত কি পাতিব পাৰো a ফাইনালি কি পালো -b/a হল তাৰ মানে শূন্য দুটা আমি যোগ কৰোতে কি পালো -b/। মই যদি এই শূন্যটোক আলফা বুলি থওঁ এটোক যদি বিটা বুলি থওঁ let alpha equal to 2 beta equal to 5 এই শূন্য দুটাক আলফা আৰু বিটা বুলি ধৰি লৈছো এটা কি পাম 2 + 5 মানে কিমান আলফা + বিটা হল তাৰ মানে আমি কি পালো আলফা + বিটা is equal to পুটা গুছি আছে -b/। মানে এটা দ্বিঘাত বহুপদৰ শূন্য দুটা যদি এটা আলফা এটা বিটা হয় তেতিয়া সিহঁতৰ যোগফলটো কি পালো -b/। ইয়াৰ লগত তুলনা কৰোতে এটা এটো কেনেকৈ লিখিব পাৰি চোৱা আলফা + বিটাটোক আমি কি লিখিব পাৰো শূন্য দুটাৰ যোগফল হল এটো শূন্য দুটাৰ যোগফল হৈছে is equal to -b/a সো মাইনাস ৰাখিলো b মানে আমি কি সৰি ঠিক আছে ইয়াতে b মানে আমি কি লিখিব পাৰো এই b মানে কি b টো কি হয় চোৱা b টো x ৰ সহগ নহয় জানো এই কিটা কি এটো চলক আৰু এই চলকটোৰ কাষত থকাটোক আমি কি বুলি কওঁ সহগ বুলি কওঁ হেতু কাৰণে b আমি কি বুলি কৈছো b টো হৈছে x ৰ সহগ আমি লিখি দিম কিমান x ৰ সহগ সহগ ইংৰাজীত ক'লে কি কৰিব লাগিব সহগটো ইংৰাজীত কি বুলি কয় কোএফিচিয়েন্ট x ৰ কোএফিচিয়েন্ট অফ x সো x ৰ সহগ divided by a মানে কি x² ৰ সহগ কোএফিচিয়েন্ট অফ x²। সো x² ৰ সহগ হল এটো বুজি পাব লগা কথা এটোই হল এটা কথা বুজি পালা শূন্য দুটাৰ যোগফল এটো এটা মই কি বুলি কৈছিলো কি পঢ়িছিলো বহুপদ এটাৰ
শূন্য আৰু সহগৰ মাজৰ সম্পৰ্কটো শূন্য দুটাৰ যোগফল মাইনাছ এক্সৰ সহগ ডিভাইডেড বাই এক্স স্কুৱেৰৰ সহগ এই শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক এইটোৱেই আলফাটো হৈছে 2 বিটাটো হৈছে 5 আলফা পূৰণ বিটা আলফা পূৰণ বিটা তো এনেকৈ লিখিছোঁ ইকুৱেল 2 × 5 ইকুৱেল টু 10 10টো কেনেকৈ লিখিব পাৰি এইটো আলফা বিটাটোক আমি এনেকৈ লিখি দিছোঁ আলফা বিটা পূৰণ মানে পূৰণ চিনি উঠাই দিব পাৰি এনেকৈ এইটো পূৰণ হৈ বুজাই আছে হয়নে তো 10/1 হ'ল 10/1 তো 10ৰ জেগাত কি লিখিব পাৰোঁ চি 1ৰ জেগাত কি লিখিব পাৰোঁ এ চি মানে কি আছিলে এফালে আমি লিখি দিম শূন্য দুটাৰ পূৰণ ফল এইটো পূৰণ কৰিছোঁ চ' বাওঁ চাইডে লিখি দিম শূন্য দুটাৰ পূৰণ ফল চি বাই এ চি ভেলু কিমান চ' চি মানে আমি কি লিখিব পাৰোঁ এতিয়া চোৱা এইটো এক্স স্কুৱেৰৰ সহগ এইটো এক্স স্কুৱেৰ এইটো এক্সৰ সহগ বিটো হৈছে এক্সৰ সহগ আৰু এইটো কি এইটো ধ্ৰুৱক টাৰ্ম বুলি কোৱা হয় যিটোত ভেৰিয়েবলটো পূৰণ হৈ নাথাকে যিটোত ভেৰিয়েবল টাৰ্মটো নাথাকে যিটো বস্তু ভেৰিয়েবল নহয় যিটোত ভেৰিয়েবল টাৰ্মটো নাথাকে সেইটো ভেৰিয়েবল নহয় যদি ভেৰিয়েবল নহয় তেতিয়াহ'লে তাৰ নাম কি কনষ্টেণ্ট তাক কি বুলি কওঁ কনষ্টেণ্ট ধ্ৰুৱক মানে কি বুজি পালা তেতিয়াহ'লে যিটো ভেৰি নহয় যাৰ ভেলু নিৰ্দিষ্ট ইয়াৰ ভেলু সদায় নিৰ্দিষ্ট হ'ব 10 এই 10টো 10 হৈ থাকিব সেইকাৰণে ইয়াক ধ্ৰুৱক বুলি কোৱা হয় চিটো চিয়ে হৈ থাকিব ধ্ৰুৱক চ' আমি কি লিখি দিম ধ্ৰুৱক পদ চি জেগাত আমি লিখিব পাৰোঁ ধ্ৰুৱক পদ ইংৰাজীত লিখিলে কনষ্টেণ্ট টাৰ্ম আৰু এ মানে হৈছে এক্স স্কুৱেৰৰ সহগ এইটো সদায় এক্স স্কুৱেৰৰ সহগ চ' এক্স স্কুৱেৰৰ সহগ মুঠত কি লিখিব পাৰোঁ এইটো তোমালোকে কপি কৰি লোৱা এইখিনি তোমালোকে ভিডিঅ'টো পজ কৰি স্ক্ৰীনশ্বট এটা মাৰি থোৱা নহ'লে বহীত লিখি লোৱা হ'ল আমি লাষ্টত ক'বগৈ পাৰোঁ একেবাৰে মেইন কথাটো যে এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি কুৱেড্ৰেটিক পলিনমিয়েলটোৰ কুৱেড্ৰেটিক মানে হৈছে দ্বিঘাত কুৱেড্ৰেটিক পলিনমিয়েলৰ এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি কুৱেড্ৰেটিক পলিনমিয়েলৰ বহু শূন্য আৰু সহগৰ মাজৰ সম্পৰ্কটো শূন্য এণ্ড সহগ মাজৰ সম্পৰ্ক মানে ৰিলেশ্যনশ্বিপ শূন্যৰ সহগৰ মাজৰ ৰিলেশ্যনশ্বিপটো হ'ল কি যদি শূন্য দুটা আলফা আৰু বিটা হয় চ' আলফা প্লাছ বিটা ইকুৱেল মাইনাছ বি বাই এ এণ্ড আলফা বিটা ইকুৱেল টু চি বাই এ এইটো হ'ল ইয়াৰ লগত এইখিনি কাম শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক এইটো দিছ ইজ অল থেংক ইউ নেক্সট ভিডিঅ'ত লগ পাম এই যিটো আমি পঢ়িলোঁ এই কনচেপ্টটোৰ ওপৰত নিৰ্ভৰ কৰি যথেষ্ট প্ৰব্লেম আছে কিতাপত যিখিনি নেকি পৰীক্ষাটো আহি থাকে তাৰ বিষয়ে আমি আলোচনা কৰিম নেক্সট ক্লাছত থেংক ইউ আকৌ লগ পাম বাই